বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদ পাঠ পৰ্যালোচনালৈ আমি আপোনাক সবক সেৱা জনাইছো। আমাৰ আজি প্ৰাথ পাঁচ পুনৰ আছে দুলৰী চন্দ্ৰ নিমিক প্ৰবুদ্ধ সিদ্ধৰ মায়াতৰণৰ উপায় নিৰ্দেশ। প্ৰবোধ বদতি নিমি নৰপতি অশুনি উক মহাৰথ তোমাৰ আগত কেশেৱাত্মা ঈশ্বৰ বুলিয়া ধৰিছে যিটো ভকতে তাহাঁক পৰম বান্ধৱ বুলিয়া মানিবে মনে হততে ইতাহান সহিতে কৰি এক প্ৰীতি বসিয়া এক সংগে কৰিব আলাপ এ কৰিব আলাপ তেজিবে সন্তাপ গাইব হৰি গো ন সংগে এ মাধৱ ৰজন্ম গুণ নাম কৰ্ম নিৰিবেয়াক সঘনে একটো শুনিব কীৰ্তন কৰিব স্মৰিব কটো কৃষ্ণৰ চৰিত্ৰ পৰম পবিত্ৰ হেনয় মানি মনে তাহাকে কহিব তাহাকে মথিব অন্যনেশ ক্ষণে
ও এক প্রাণ হুয়া অসদ্রাও হুয়া হেরি বকর্ক সবাদ অন অনে রতি অন অনে প্রীতি করিব আতি আহ্লাদ এ হুয়া দুষ্টমতি করিব ভকতি কহি কথা পরস্পরে তেবে সে সমস্ত দুঃখ হইব অন্ত হে সুখে সংসার কতরে ভাগৱতৰ একাদশ স্কন্ধত নিমি ৰজা তেখেতে ঋষভ তনয় নজন সিদ্ধক কৰা নটা প্ৰশ্নৰ যি তত্ত্বগত বিষয় এই তত্ত্বগত বিষয়ৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ একো একোজন সিদ্ধই আগবঢ়ায় ইক্ষাকুৰ নন্দন নিমিৰ মনৰ যি সংশয় সেই মনৰ সংশয় দূৰ কৰিছে ভাগৱত বৈকুণ্ঠৰ কল্পতৰু শাস্ত্ৰ এই শাস্ত্ৰ ভগৱন্ত কৃষ্ণৰ বাংময় মূৰ্তি ভগৱন্তৰ নিৰ্গুণ মূৰ্তিৰ নিৰাকাৰ তত্ত্ব ভাগৱতে প্ৰতিপাদন কৰিছে ভাগৱত শাস্ত্ৰৰ শ্ৰৱণ কীৰ্তন আৰু মননৰ যোগেদি ভগৱন্ত কৃষ্ণৰ শুদ্ধ সত্যৰ ৰূপক প্ৰত্যক্ষ কৰা যায় আৰু ভগৱন্তৰ একান্ত ভক্তি অনুসৰণ কৰা যায় এই একাদশ স্কন্ধত সিদ্ধগণক নিমিৰজাই যি প্ৰশ্ন কৰিছিল সেই প্ৰশ্নৰে জগতৰ হৰিৰ মায়ানো কি এই হৰিৰ মায়াৰ কথা বিগত কৰিলে অন্তৰিক্ষ সিদ্ধাই অন্তৰিক্ষ সিদ্ধাই হৰিৰ মায়াৰ কথা বিগত কৰাত নিমিৰজাই ভয় পালে মায়াৰ ত্ৰাসত তেওঁ ত্ৰাসিত হোৱা যেন অনুভৱ কৰিলে সিদ্ধগণে নিমিৰজাৰ মায়াৰ প্ৰতি ভয় দুখ দেখি ই মায়াক কেনেদৰেনো অতিক্ৰম কৰি মায়াপতি ঈশ্বৰ কৃষ্ণৰ অৰুণ চৰণ দৰ্শন পাব পৰা যায় সেই ব্যৱস্থাটো নিমিক প্ৰবুদ্ধ সিদ্ধই আগবঢ়াইছে প্ৰবুদ্ধ সিদ্ধই নিমিৰজাক মায়াতৰণৰ যি উপায় এই উপায় প্ৰথমতে কলে যে তুমি গুৰুৰ উপদেশত যিজন গুৰু পাণ্ডিত্যৰে পৰিপূৰ্ণ লগতে ভক্তিৰ সংস্কাৰেৰে সৈতে শুদ্ধ তেনেজন গুৰুৰ পৰা তুমি মহাভাগৱত শাস্ত্ৰ ভগৱন্তৰ ভক্তিৰ তত্ত্ব তুমি গ্ৰহণ কৰি ভগৱন্ত কৃষ্ণৰ চৰণ একান্ত চিত্তে যদি তুমি ভক্তি কৰা বা ভজা তেতিয়াহলে তুমি এই সংসাৰৰ মায়াৰ পৰা তুমি উদ্ধাৰ হ'ব পাৰিবা ইয়াৰ উপৰিও সাধুসন্ত মহন্তসকলৰ জীৱনৰ যোগচৰ্যা ব্ৰত আৰু নীতি নিয়ম এই সমস্তখিনিক পালনৰ যোগেদিও সিদ্ধসকলে সাধুসকলে সন্তসকলে মহন্তসকলে জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ কৃপাৰ প্ৰসাদ লাভ কৰি জীৱনৰ মায়াক তৰণ কৰিব পাৰিছে আৰু নিমিৰজাক প্ৰবুদ্ধ সিদ্ধাই মায়াতৰণৰ উপায় দান কৰি বিভিন্ন উপায়বিলাক ভাগৱত ভক্তিৰ ধৰ্ম
ভকত আৰু ভগৱানৰ উপাসনা একত্ব তত্ব কৰি বিদিত কৰাৰ লগতে শেষত কলে যে ভগৱন্ত কৃষ্ণৰ পৰম পবিত্ৰ কৃপাৰ প্ৰসাদৰ বাহিৰে ভগৱন্ত কৃষ্ণৰ নিৰ্মল ভকতিৰ বাহিৰে এই জগতত মায়াৰ তৰণৰ দ্বিতীয় কোনো শ্ৰেষ্ঠ উপায় নাই। সেইবাবেই নিমিৰজাই পুনৰ আকৌ নিৰ্দেশ নিমিৰজাক পুনৰ প্ৰবুদ্ধ সিদ্ধই মায়াতৰণৰ কাৰণে পবিত্ৰ উপায় নিৰ্দেশ কৰিছে আৰু এই উপায়ত কলে যে ভগৱন্ত কৃষ্ণস্বৰূপ ঈশ্বৰক যিজন ভকতে পৰমাত্মা বুলি হৃদয়ত উপাসনা কৰিছে, যিজনে ভগৱন্ত কৃষ্ণকেই পৰম বান্ধৱ বুলি মানি লৈছে আৰু সেইমতে চলিছে, তেনেধৰণৰ ভকতৰ সংগত তুমি বহি ভগৱন্তৰ কৃষ্ণৰ গুণ কীৰ্তন যশ আৰু লীলাক তুমি শ্ৰৱণ কীৰ্তন কৰি আনন্দ মনেৰে তুমি হৰিৰ গুণ যশ কীৰ্তন কৰিবা। জগতৰ ঈশ্বৰৰ জন্ম কৰ্ম আৰু লীলা এই সমস্তক তুমি সঘনে ভগৱন্তৰ গুণ কীৰ্তন কৰি তেওঁৰ লীলাৰ যশ যশ গুণবিলাকক তুমি মনেৰে স্মৰণ কৰিবা। কৃষ্ণৰ চৰিত্ৰই হল পৰম পবিত্ৰ বস্তু, তুমি ইয়াক মনেৰে মানি লবা। তাকে যদি তুমি কৰিব পাৰা তেতিয়াহলে তোমাৰ মনত মন্থন হব ভগৱন্তৰ কৃষ্ণৰ গুণ যশ আৰু লীলা, ভগৱন্ত কৃষ্ণৰ পৰম পবিত্ৰ চৰিত্ৰৰ শ্ৰৱণ আৰু কীৰ্তনে তোমাৰ মন প্ৰাণ সমস্তখিনিক এক কৰিব, তোমাৰ হৃদয়ত থকা অশ্ৰদ্ধা অসূয়া কৰ্কশবাদ বা মনৰ বেয়া সম্বাদ বিসম্বাদবিলাক বা বেয়া ভাৱবিলাকক তোমাৰ পৰা আঁতৰ কৰি ভগৱন্তৰ ভকতৰ লগত ভগৱন্তৰ কৃষ্ণ কথাৰ যি অত্যন্তিক সুখ আৰু আনন্দ এইবিলাকক তোমাক সাক্ষাৎ কৰাব। তুমি সৰ্বদা ভগৱন্ত কৃষ্ণৰ কথা শ্ৰৱণ কৰি মনেৰে তুমি সদায় সন্তুষ্টি অনুভৱ কৰিবা আৰু যেতিয়া এই ক্ৰম তোমাৰ ক্ৰমান্বয়ে চলি থাকিব তেতিয়া তোমাৰ সমস্ত জীৱনৰ মায়াৰ পৰা অহা যি দুখ এই দুখবিলাক তোমাৰ শেষ হ'বলৈ ধৰিব আৰু সংসাৰখনক তুমি সুখেৰে তৰণ হোৱাৰ উপায় লাভ কৰিবা। পাছে কমতি কৰন্তে ভকতি এফুলকে মায়া ফান্দ এ শুনিও যিমতে আপোন মনতে মিলয় পৰমানন্দ ও জানো নাম স্বয় শুনিলে মাত্ৰকে এহুৱে পাপৰাশিনাশ এ হেনয় হৰিক স্মৰিবা স্মৰাবা এ কৰিয়া দৃহ বিশ্বাস তুমি মনক সন্তুষ্ট কৰি ভকতৰ সংগত ভগৱন্তৰ কথা শ্ৰৱণ কীৰ্তন আনন্দ অনুভৱ কৰি সংসাৰ সাগৰৰ পৰা তুমি সুখেৰে পাৰ হ'ব পাৰিবা। আৰু এইদৰে যদি তুমি ভগৱন্ত কৃষ্ণৰ গুণ কীৰ্তনৰ ভকতি কৰা তেতিয়াহলে তোমাৰ মনত পৰম আনন্দ তুমি অনুভৱ কৰিব পাৰিবা। যাৰ নাম শুনাৰ মাত্ৰই যিমান যত পাপ আছে সমস্ত পাপবিলাক নাশ হৈ যায়, সেইজন হৰিক তুমি মনেৰে স্মৰণ কৰিবা আৰু হৰিৰ স্মৰণত তোমাৰ অন্তৰত সুদৃঢ় বিশ্বাস ৰাখিবা। অৰ্থাৎ মায়াক তৰণ কৰিবৰ কাৰণে মা মানে নাই, ইয়া মানে যিটো বা সিটো, যিটো বস্তু দেখাত আছে কিন্তু অন্তৰ দৃষ্টিৰে যিটো মিছা বা নাই
সেইটোকে কোৱা হয় মায়া। আমাৰ দেহটো হ'ল মায়া। দেহ কিয় মায়া? দেহৰ পৰিৱৰ্তন হয়, দেহৰ বিনাশ হয়। এই দেহক ধাৰণ কৰা আত্মা, আত্মা হ'ল পুৰুষ তত্ত্ব, পুৰুষৰ অংশ। এই আত্মা হ'ল সত্য সনাতন বস্তু। এই আত্মাৰ স্বৰূপক প্ৰকাশ কৰে ভগৱন্ত ঈশ্বৰৰ নাম, গুণ, যশ আৰু কীৰ্তনে। আত্মা যিদৰে চৈতন্য আৰু সনাতন, ভগৱন্তৰ নাম গুণ যশো চৈতন্য আৰু সনাতন বস্তু। এই বস্তু ঈশ্বৰমুখী, অনন্তমুখী। বৈকুণ্ঠৰ যি বৈভৱ, এই বৈকুণ্ঠৰ বৈভৱ ৰূপী সমস্ত সুখ, আনন্দ আৰু তত্ত্ব মায়াৰ পৰা মুক্ত কৰিবৰ কাৰণে ভগৱন্তৰ নিৰ্মল ভকতি আৰু তাৰ লগতে ভকতৰ সংগত ভগৱন্তৰ গুণ যশ আৰু লীলাক শ্ৰৱণ কীৰ্তন, এয়াই হল মায়াক তৰণ কৰিবৰ কাৰণে অতি সহজ আৰু শুদ্ধ পন্থা। এই পন্থাক আমি গ্ৰহণ কৰিবলৈ যাওঁতে হৰি নিৰ্গুণ, হৰি নিৰাকাৰ, হৰি নাৰায়ণ, হৰি চাৰিবেদৰ মূল তত্ত্ব। হৰিক স্মৰণ কৰিলেই আমাৰ হৃদয় পবিত্ৰ হয়। হৰিক স্মৰণ কৰিলেই আমাৰ ভিতৰত যদি অজ্ঞাতে কিবা পাপ আছিলে, সেই সমস্ত পাপবিলাক বিনাশ হয়। সেইবাবেই মনত সুদৃঢ় বিশ্বাস কৰি আমি হৰিক স্মৰণ কৰিব লাগে। হৰিৰ নাম গুণ যদি আমাৰ শ্ৰৱণ কীৰ্তন নহয়, তেতিয়াহ'লে আমাক মায়াৰূপী মৃগই পেৰি ধৰিব পাৰে। সেইবাবেই মহিমাযুক্ত উপদেশত মাধৱ মহাপুৰুষে আমাক উপদেশ দিছে, হে হৰি সততে স্মৰা প্ৰজা ও সমস্ত ধৰ্মৰে ইহে ৰাজা সুমৰণে সিজয় পুণ্য কি কৰ নপাহৰি বাহা কদাচিত শুনা কথাইটো বিপৰীত ও হৰি পাহৰিলে সিজে পাহৰিলে সি যে পনীৰ তৰ। হৰিক যদি স্মৰণ নহয়, হৰিৰ যদি উপাসনা নহয়, তেতিয়াহলে আমাৰ মনত যে মায়াই মোহিত কৰিছে আমি এই কথা অনুভৱ কৰিব লাগে। হৰিক স্মৰণ হলেই মায়াৰূপী মিছা বস্তুবিলাকে আমাৰ পৰা বিদায় ল'ব খোজে। সেইবাবে নিমিক প্ৰবুদ্ধ সিদ্ধই মায়াতৰণৰ উপায় নিৰ্দেশ কৰি কৈছে যে সেইজন হৰিক তুমি সুদৃঢ় বিশ্বাসেৰে সৈতে উপাসনা কৰিবা আৰু তেওঁক তুমি সপেম ভকুতিৰে সৈতে সদায় স্মৰণ কৰিবা। তান্ত মন মাজে এতেকে উপজে পরম প্রেম ভকতি তনু পুলকিত হুয়ে রোমাঞ্চিত
আনন্দে আকু ল আতি এ শরীর সিহরে লোতক নিগড়ে দ্রবে চিত্র হে কান্দয় বাগরি এত দিন এরি হে আসামুক ক্রি পে হুয় স্ফুরতি কৃষ্ণর মূরতি হি মনত থাকে আকুনি এ সিন্দে মায়া ফান উপজে আনন্দ এ কত হা শেখ লখনি এ কত উচ্চকি হরি বুলি উকি অদিয়া গোবিন্দ কদাকে এ করো যোরহাট হে প্রাণনাথ হে করিও কি আমাকে হরিষ মনত হরিষ একত উঠে নিত করে এ ফুরে জুমি জুমি কই ক যাইবা তুমি অসাম্পদিয়া যে ন ধরে এ চিন্তি চক্র পানি অলৌকিক বাণী এ বোল কত কদাসিত এ কত প্রেম ভাবে নাম গুণ গাওয়ে গোবিন্দ দি আসিত এ করে কৃষ্ণ লীলা জিমতে করিলা এ পুতনা রস ন পান হে ধরি চক্রবাত পারয় শিলাত হে বকক করে নির্জান হে অর্জুন উভঞ্জে লবনুক ভুঞ্জে হে গোপীর বহাই ও চোক হে যতে কসুৰ করে মুখী মূৰ হে অৰিষ্ট অঘ ধেনুক হে দুষ্ট সর্পকালি হদৰণী কালি এ বনবনিক রে পান হে কত লীলা করি গোবর ধান ধরি এ গোকুল কক রে ত্রাণ প্রবুদ্ধ সিদ্ধাই নিমিষিদ্ধাক নিমিরজাক জনালে যে হি নিমিরাজন ভগবন্তর পরম পবিত্র কৃষ্ণর চরিত্র তুমি যদি কীর্তন করি ভগবন্ত কৃষ্ণক হৃদয়তেই পাইছো বলে সেই আনন্দত যদি তুমি দ্রবীভূত হই তুমি যদি তেওঁ গুণরে সহিতে
আনন্দ অনুভব করে যদি তুমি নৃত্য করি ভগবন্ত কৃষ্ণর কথা কীর্তন করি করি তুমি যদি হাসিব পারা তুমি যদি কান্দিব পারা তুমি যদি খেলিব পারা যদি তুমি ভগবন্ত কৃষ্ণর গুণ কীর্তন যশ আর লীলার চরিত্রর সমন কীর্তনে তুমি যদি কৃষ্ণময় আনন্দত বৃন্দাবনের নৃত্য সাক্ষাৎ করব পারা তেতিয়াহলে ভগবন্ত কৃষ্ণর গুণ যশ আর লীলার যে পরমার্থিক তত্ত্ব এই পরমার্থিক তত্ত্ববিলাক তুমি সাক্ষাৎ করব পারবা ভগবন্ত কৃষ্ণস্বরূপ ঈশ্বরক যিজনক চকুরে নেদেখি যিজনের কোনেও হাতেরে স্পর্শ করিব নোৱাৰে সেইজনক সপ্রেম ভক্তি আর গুণযোগ লীলার মাজত তুমি বিচারি পাবা অনুভবের সহিতে সেই পরম আনন্দময় অনুভবরে তুমি চক্রপাণীক তুমি যেন হাতেরে চুবলে পাইছা তুমি যেন চকুরে দেখিবলে পাইছা তুমি যেন গোবিন্দরূপী গুরুর কৃপাত সমস্ত ঈশ্বরের তত্ত্বর মাজত যেন নিজেই বিলীন হয়ে যাব পারিছা এনে পরম পবিত্র আনন্দ তোমার হৃদয়ত অনুভব হল তুমি অনুভব করিব পারিবা কৃষ্ণস্বরূপ ঈশ্বরের পরম পবিত্র কথা কীর্তন করে থাকতে থাকতে তোমার মনের তৃষ্ণারূপী পুতনাজনী ভগবান কৃষ্ণই যেন বধ করে পেলাইছে তোমার মায়ারূপী তৃষ্ণাই কেবল মোহ আর মায়ার ফালে ধাবিত হব খুঁজি থাকা তোমার চঞ্চল তৃষ্ণা নামর অজ্ঞানরূপী এই পুতনাগী কৃষ্ণই বধ করে ভক্তিরূপী ভগবানের পরম পবিত্র তত্ত্ব তোমার হৃদয়ত যেন সাক্ষাৎ করাইছে তুমি অনুভব করিবা জীবনের দুঃখ কষ্ট আর মায়ার যান বিলাক চক্রবাদ স্বরূপ যান্তনা আছে এই যান্তনা বিলাক তুমি অতিক্রম করিব পারিছা জগতের ঈশ্বর কৃষ্ণর একান্ত সপেম ভকতির যোগেদি গুঞ্জ আর লীলার কীর্তনের যোগেদি ভগবন্ত কৃষ্ণর গুণ কীর্তন লীলার মাজত তুমি যে আনন্দ অনুভব করিবা এই আনন্দই তোমাক মায়ার পৰা মুক্ত করিব যদরে ভগবন্ত কৃষ্ণই গোকুল বাকীর দুঃখ যান্তনা আর কষ্ট স্বরূপ চক্রবাতক বধ করে সমস্তখিনি বাত বিষ রোগ ব্যাধি এই সমস্তবিলাকর পৰা গোকুলর পতাক মুক্ত করেছিল তোমার গোকুলরূপী ভক্তির পারত ভগবন্ত কৃষ্ণস্বরূপ ঈশ্বরের সান্নিধ্য তুমি ইমান গভীরভাবে অনুভব করিবা যে ভগবন্ত কৃষ্ণই যদরে অজ্ঞানরূপী অর্জুনক ভঞ্জন করে জ্ঞানরূপী দিব্য জ্যোতির তত্ত্ব প্রকাশ করে কুবেরর দুজন তনয় কেবল লাগে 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 কেবল মোরে হক ধন আর ধান এই জড়চিন্তন বিলাক চৈতন্য ঈশ্বর কৃষ্ণর পরম তত্ত্ব ভক্তিলে উন্নীত করব হয়তো তোমার মনত বৈরাগ্য আসব জীবনের লাগে লাগে মায়ামোহর বন্ধনের বিষয়বিলাক মায়াতরণের উপায় হয়ে জগতের ঈশ্বর কৃষ্ণর যশ গুণ আর লীলার মূল জীবন উপচি কর জড় হয়ে বৃক্ষ সদৃশ মায়া আর মোহেরে সৈতে জামাল অর্জুন হয়ে পুরুষ আর প্রকৃতির সমস্তখিনি অসার্থক সার্থক করে ভগবন্ত কৃষ্ণস্বরূপ ঈশ্বরে যেন তোমাকে উদ্ধার করেছে অজ্ঞানরূপী উড়ালর পথালি জঙ্গারত তোমার জ্ঞান বিদ্যা বুদ্ধি আর ভক্তির তত্ত্ব যেন তোমার হৃদয়ত প্রত্যক্ষ হয়েছে যদরে জামাল অর্জুন রূপী অজ্ঞান আর অবিদ্যাক ভগবন্ত কৃষ্ণই উড়ালে সৈতে টানি উদ্ধার করেছিল ভগবন্ত কৃষ্ণর একান্ত ভক্তিয়ে তোমাকো মায়া আর মোহর বিষয় বন্ধনের পৰা উদ্ধার করব তোমার হৃদয়তে বহি থাকা যত যান আসুরিক বৃত্তি আসলে অরিষ্ট অঘ ধেনুকা কোধরূপী কালী কোধর হদরূপী কালীহদ এইবিলাক ভগবন্ত কৃষ্ণর কীর্তনে তোমার ভক্তির সরোবরলে রূপান্তর করিব তোমার হৃদয়ত থাকা কোধরূপী কালী বধ হব অহংকার রূপী দুষ্ট কালী তারপরা মুক্ত হব ভগবন্ত কৃষ্ণর সপেম ভক্তিয়ে এই কালীরূপী তোমার কোধ আর লোভর হদটুক ভগবন্ত কৃষ্ণর ভক্তির সরোবরলে রূপান্তর করিব হে হরি ভক্তি সরোবরে সন্তোষয় অমৃত জলে অ কৃষ্ণ পাদ পদ্ম প্রকাশ রাম নাম রাজহংস সানি আওয়ারা বকরে
হে শুনিয়াতি কৌতুক আমি লুনিয়াতি কৌতুক আমি কালিহদর বিষাক্ত জলপান করে গোবৎসবিলাক যেদরে মৃত্যুমুখত পৰিছিল আমাৰ জীৱনত থকা ক্ৰোধ অহংকাৰৰ মায়াৰূপী সেই বিষাক্ত বস্তুবিলাকে আমাকো অচেতন কৰি শুৱাই ৰাখিব খোজে। ভগৱন্ত কৃষ্ণই কালিৰ ফনাৰ ওপৰত দিত্ব কৰে, যিহেতু কালি হল কালৰ অধীন, ভগৱন্ত কৃষ্ণ হল মহাকাল, সমস্ত মায়াৰ তেওঁই হল গৰাকী। ভগৱন্তৰ গুণ কীৰ্তন আৰু যশে তোমাৰ হৃদয়ত বাস কৰি থকা ক্ৰোধৰূপী কালিক দমন কৰিব, অহংকাৰ ৰূপী কালিৰ মায়াৰ বন্ধনৰ পৰা তোমাক মুক্ত কৰিব। ভগৱন্ত কৃষ্ণৰ পৰম পবিত্ৰ ভক্তিয়ে তোমাৰ কোষ বাস কৰা এই বিষাক্ত হৰটো ভগৱন্ত কৃষ্ণৰ পাদপদ্মৰ অৰুণ চৰণ দৰ্শন পোৱা ভক্তিৰ সৰোবৰ ৰূপে নিৰ্মাণ কৰিব, যিটো হ্ৰদত ভগৱন্ত কৃষ্ণৰ ৰাম নাম ৰূপী ৰাজহংস অৰ্থাৎ পৰম তত্ত্ব আত্মতত্বৰ ৰূপে কেলি কৰিব। ভগৱন্ত কৃষ্ণৰ গুঞ্জ আৰু লীলাৰ পবিত্ৰ ভক্তিৰ সংস্কাৰে তোমাৰ কালিৰূপী কোধৰ হ্ৰদৰ পৰা ভক্তিৰূপী সৰোবৰত তোমাক নিৰ্বাস কৰাই, যিদৰে জগতৰ হৰিয়ে গোবৰ্ধনক ধাৰণ কৰি সমস্ত গোকুলৰ প্ৰজাক ৰক্ষা কৰিছিল, গুৰুৰূপী গোবিন্দৰ ভক্তিৰ পৰম পবিত্ৰ তত্বই তোমাক উদ্ধাৰ কৰিব। বেদময় সমস্ত জ্ঞানৰ আলয়, সমস্ত শাস্ত্ৰৰ নয় আৰু বিচাৰ, ভগৱন্ত কৃষ্ণৰ নিগুণ নামগুণ শ্ৰৱণ কীৰ্তন ভক্তি আৰু তেওঁৰ চৰিত্ৰৰ গুঞ্জ লীলাৰ অভিনয়, এইবিলাকৰ মাজতে তুমি সাক্ষাৎ কৰিব পাৰিবা। ভগৱন্ত কৃষ্ণৰ পৰম পবিত্ৰ চৰিত্ৰ তুমি যেতিয়া শ্ৰৱণ কীৰ্তন কৰিবা, তোমাৰ তেতিয়া মায়াৰ পৰা তুমি মুক্ত হৈ যাবা, তুমি গমেই নাপাবা। হে দশনয় ভাৰি কুবলয় মাৰি হে কতপ শিৰংগশালা হে কান্ধে হস্তিদান্ত লোকক দেখান্ত হে যেনে গোপাল কৃষ্ণ বুলি ধনিয়াই আম ফালি ও চাৰি আমাৰ মাল এ ঘণ্টা কলাৰিয়া ভূমিত পাৰিয়া এ কৰে কংসৰায় কাল এই মাল ৰূপী তোমাৰ বাহুৰ বলৰ যি অহংকাৰ, কংস ৰায় ৰূপী ৰাজসিক আৰু তামসিক তোমাৰ যি অহংকাৰ, ভগৱন্ত কৃষ্ণৰ একান্ত ভক্তিৰ যোগেদি এইবিলাক বল হব, এইবিলাকৰ বিনাশ হব। ভগৱন্ত কৃষ্ণৰ সপেম ভক্তিৰ যোগেদি কংস ৰায় স্বৰূপ দুৰ্জন বুদ্ধিবিলাক, ৰাজসিক তামসিক আৰু অহংকাৰবিলাক, মালৰূপী বাহুৰ বল আৰু শক্তিবিলাক আত্মবলৰ দৰ্শনৰ ফালে গতি কৰিব। পৰমাত্মাৰ কৃষ্ণৰ পৰম দৰ্শন, ভক্তিৰ আনন্দৰ যি ঐত্যান্তিক সুখ, এই সুখক ভগৱন্ত কৃষ্ণৰ গুঞ্জ লীলাই তোমাৰ হৃদয়ত বিদিত কৰাব। এইবিলাকৰ যোগেদি ভগৱন্তই ৰচনা কৰা এই ভয় লগা মায়াক তুমি তাৰণ কৰিব পাৰিবা, এইবুলি নিমিৰজাক পবিত্ৰ সিদ্ধই উপদেশ দিছে। হীৰা হে মাৰিলা বৈৰক দেখায়া লোকক হে কত নাচে না সন্দেহ হে প্ৰেমে হুয়ামত কৃষ্ণ লীলা তত হে আপুনি কৰে আনন্দে। হে
কৃষ্ণ পান কৰা পৰিত্ৰাণ হে বলক তোষ সকিতে হে ভকতি প্ৰভুৰ এতেকে মধুৰ হে বেশে জানি লচিতে ও হৰিৰসে ভুলি কৃষ্ণতে সমুলি হে মজে মন জীৱ প্ৰাণ হে গৃহ শৰীৰকো পাশৰে সবাকো হে নৰহে কাহ তো জ্ঞান হে কত মৰুতি হয় বিদিতি হে জোৰয় নয় ন দুই হে পুলকিত কায় ঈশ্বৰক পায় হে সুখে থাকে মো ন হুই ও আনন্দতে মজে হৃদয়ত ভজে হে হৰিক মনত স্মৰে হে সিটো ভকতক দেখিলে মাত্ৰক হে তিনিও জগতৰে ভগৱন্ত কৃষ্ণৰ গুঞ্জ আৰু লীলাৰ সপ্ৰেম ভক্তিৰ মহিমা নিমিৰতাক ভাগৱতৰ একাদশ স্কন্ধত প্ৰবুদ্ধ সিদ্ধই মায়াতৰণৰ উপায় হিচাপে যেন দৰ্শন কৰালে। হে নিমিৰদা, ভগৱন্ত কৃষ্ণৰ সপ্ৰেম ভকতিত বিগলিত হৈ যিজনে কৃষ্ণৰ নৃত্য কৰে, যিজনে ভগৱন্ত কৃষ্ণক পালু পালু বুলি হৃদয়েৰে অনুভৱ কৰি ভগৱান কৃষ্ণৰ গুঞ্জ আৰু লীলাৰ আনন্দত যিজন উন্মত্ত হয়, সপ্ৰেম ভক্তিৰে ভগৱন্তৰ কাৰণে যি চকুলোটোকে বা খিৰিকিৰিকে হাঁহে, সেইজন ভকতক যদি তুমি দৰ্শন কৰা, সেইজন ভকতক যদি তুমি প্ৰণাম কৰা, তিনি তলুক্যৰ ঈশ্বৰক কৰা প্ৰণামৰ লগত সেই সেৱা আৰু সৎকাৰ কোনো গুণেই কম নহব। ভগৱন্ত কৃষ্ণ আৰু ভগৱন্ত কৃষ্ণৰ ভকত ভকতবৎসল ভগৱানে সপ্ৰেম ভক্তি কৰা ভকতক শ্ৰদ্ধা কৰিলে, ভকতৰ যোগেদি ভগৱন্তৰ গুঞ্জ আৰু লীলাৰ প্ৰকাশ হয়, এই ভকতক তুমি সেৱা সৎকাৰ কৰি ভকতৰ সংগতি ভগৱন্তৰ কৃষ্ণৰ যি সান্নিধ্য, এই সান্নিধ্যক তুমি অনুভৱ কৰিব পাৰিবা। ভকতেহে মুৰহি দি জানিবা নিশ্চয় ভকতজনৰ জানা আমি সিদ্ধে। হে যত গৃহবাস বিষয় আলাপ আলাস বিলাপ অ দেখে সমস্ত কে মিছা হে কৃষ্ণৰ চৰণ সেৱা দেখে মন হে মুকুতি কোনাইছা হে শুনিলা নিপতি কৃষ্ণ প্ৰভুপতি হে কৰন্তে পৰম সুখ হে অপয়াসে হয় নাহি ধন ব্যয় অ নালাগে গাৱত দুখ হে নকৰি প্ৰবন্ধ চিন্তা কৰ্ম বন্ধ হে পুৰুষে নজানে তাক হে নাৰায়ণ পৰ হুৱে যিটো নৰ হে সুখতে তৰে মায়াক হে সংসাৰ তাৰণ কৃষ্ণৰ চৰণ হে শৰণ পক্ষী তাত
হে কহিল প্রত্যেকে নিপতি এতেকে হে রাইবা মায়া হাত হে যেন নিমিরায় পুচিলা উপায় হে করিলা তাক প্রকাশ হে হেন শুনি ৰাজা সমজ্জাৰ প্ৰজা হে সবেও পাইলা লাস হে হৰিনাম মৰাম সংসাৰ তাৰণত কৃষ্ণৰ চৰণ শৰণ পশু তাক কহিলো প্ৰত্যেকে নিপতি এতেকে এৰাইবা মায়াৰ হাত ভগৱন্ত কৃষ্ণৰ মায়াৰ পৰা মুক্ত হোৱাৰ উপায় শেষৰ পদত নিমিৰত কাম কৰিলে পবিত্ৰ সিদ্ধই পবিত্ৰ সিদ্ধই বেকুট কৰিলে এই সংসাৰখনৰ মায়াৰ পৰা তুমি যদি তাৰণ হব বা উদ্ধাৰ হব বিচাৰিছা তুমি কৃষ্ণৰ চৰণত একান্ত চিত্তে আশ্ৰয় লৈ ভগৱন্ত কৃষ্ণৰ একান্ত সপ্ৰেম ভক্তি তুমি গ্ৰহণ কৰা ভগৱন্ত কৃষ্ণৰ সপ্ৰেম ভক্তিয়ে তোমাক সংসাৰৰ সমস্ত মায়াৰ পৰা মুক্ত কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ যি শুদ্ধ সত্য আনন্দ সেই আনন্দক তোমাক দান কৰিব সেই কৃপালু পাপ বান্ধৱ আই সমস্ত ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ এইভাগী পাঠ আৰু পৰ্যালোচনাৰ আমি ইমানতে সামৰণি সেৱা ধৰিছো অহাভাগী পাঠ আৰু পৰ্যালোচনাত নৱসিদ্ধক নাৰায়ণ ৰূপ বৰ্ণনা কৰিবলৈ অনুৰোধ আৰু পিপলায়ন সিদ্ধৰ দ্বাৰা নাৰায়ণ ৰূপ বৰ্ণনা কৃষ্ণ হৰি ৰাম জয় গুৰু শংকৰ কৃষ্ণ মাধৱ।